আমাৰ পৰম্পৰাগত যেটো আমাৰ বৰ্ণিল শোভাযাত্ৰা বুলি আপোনালোকে কৈছে আমাৰ মহাবিদ্যালয়ৰ লগত সংগতি ৰাখি এটো এটা প্ৰতিযোগিতা আমাৰ বিভিন্ন কালচাৰেল ৰেলি হয় ইয়াৰ মাজত আমাৰ ছাত্ৰ ছাত্ৰী অংশগ্ৰহণ কৰে আৰু ইয়াত আমাৰ পুৰস্কৃত কৰা হ'ব ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড পুৰস্কৃত কৰা হ'ব আমি এইটো ৰাখিছোঁ যে আমি কমে কমে আমি আহি পেলাই এটা পৰ্যায় পাইছোঁ যিটো আমাৰ সাহিত্য সংস্কৃতি ভাষা সকলোবিলাক ইয়াত আমাৰ সাংস্কৃতিক শোভাযাত্ৰাত প্ৰতিফলিত হয় আৰু তাৰ ভিতৰত যিজনে শ্ৰেষ্ঠতম পাব তেখেতলোকক আমি দলক পুৰস্কৃত কৰা হয় এইটো আমাৰ ত্যাগবীৰ হেমবৰুৱা কলেজৰ পৰম্পৰা অসমীয়া প্ৰত্যেকটো মাহৰ বিশেষ বিশেষ তাৎপৰ্য আছে কোনোবা মাহত আমি কৃষি ৰোপণ কৰোঁ কোনোবা মাহত আমি পূজা পাতল কৰোঁ কোনোবা মাহত তেনেকুৱা বিভিন্ন এইবিলাক আমাৰ শিক্ষকসকলৰ লগত লগ খাই আমাৰ ছাত্ৰ ছাত্ৰীসকলে গোটেই থিমবিলাক বনাইছে আৰু মই ভাবোঁ যে ই এটা আমাৰ সমাজখনলৈ এটা বাৰ্তা প্ৰেৰণ কৰিব।